নতুন দিল্লীৰ ইন্দিৰা গান্ধী কালচাৰেল চেণ্টাৰত অহা 8 আৰু 9 নৱেম্বৰত অনুষ্ঠিত হ'ব উত্তৰ পূব মহোৎসৱ। ট্ৰেণ্ড MMS আৰু ডনাৰ মন্ত্ৰণালয়ৰ সহযোগত অনুষ্ঠিত হ'ব লগা মহোৎসৱখনিত উত্তৰ পূবৰ 8খন ৰাজ্যৰ সভ্যতা সংস্কৃতিক দেশবাসীৰ আগত দাঙি ধৰা হ'ব। দেশৰ বিভিন্নজন গুণী জ্ঞানী ব্যক্তি উপস্থিত থাকিব লগা অনুষ্ঠানটোৰ বিষয়ে উদ্যোক্তা শ্যামকন মহন্তই কয়, চ' বাহিৰত নৰ্থ ইষ্টৰ ইম্প্ৰেশ্যনটো খুব বেয়া হৈ আছে। চ' আমাৰ ল'ৰা ছোৱালী ইনচিকিউৰ হয়, বহুতখিনি নিগেটিভ পাৰ্চেপশ্যন আছে। আমি ভাবিলোঁ যে আমি সকলো লগ হৈ নৰ্থ ইষ্টৰ ষ্টুডেণ্ট এছ'চিয়েশ্যনবোৰ ইনভল্ভ হৈছে, জয়ন্ত মাধৱ হৈছে, নাগালেণ্ডৰ চীফ ছেক্ৰেটেৰী, মণিপুৰ চীফ ছেক্ৰেটেৰী হৰিশংকৰ ব্ৰহ্ম, সকলোখিনি ইনভল্ভ হৈ নৰ্থ ইষ্ট MPs ফৰাম ইনভল্ভ হৈছে। আমি সকলোখিনি লগ হৈ নৰ্থ ইষ্টক এটা পজিটিভ পাব্লিচিটি দিয়াৰ কাৰণে চেষ্টা কৰিম বুলি ভাবিছোঁ। নৰ্থ ইষ্টৰ সংস্কৃতি আৰু টুৰিজিম দুটা বস্তু আমি নৰ্থ ইষ্টৰ উদ্যোগীসকলক হাইলাইট কৰিব বিচাৰিছোঁ। আমি স্কিল ডেভেলপমেণ্টৰ ওপৰত ডিছকাছ কৰিব বিচাৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।